দেখত 33000 ৰ সীমা অতিক্ৰম আক্ৰান্তৰ এফালে সাহায্য আনফালে টুইটাৰ আনফলো বিগত 24 ঘণ্টাত ভাৰতবৰ্ষত বৃদ্ধি 1718 জন নতুন আক্ৰান্ত মৃত্যু 66 জনৰ ইয়াকলৈ দেখত আক্ৰান্তৰ সীমা অতিক্ৰম কৰিলে 33000 ৰ দেখৰ ভিতৰত এই মুহূৰ্তলৈকে 9915 জন আক্ৰান্তৰে মহাৰাষ্ট্ৰ শীৰ্ষত বৃহস্পতিবাৰে এই মুহূৰ্তলৈকে ৰাজস্থানত 86 অন্ধ্ৰপ্ৰদেশত 71 পশ্চিমবংগত 33 আৰু ওড়িশাত 3 জন নতুন কৰোনা আক্ৰান্তক চিনাক্ত ইফালে ভোপালত গুৰুতৰভাৱে কৰোনা আক্ৰান্তৰ শৰীৰত পৰীক্ষামূলকভাৱে প্ৰয়োগ কৰা হৈছে শৰীৰৰ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰা ঔষধ মাইক্ৰোবেক্টেৰিয়াম ডব্লিউ আনহাতে প্ৰায় 1100 সংক্ৰমিত লোক থকা উত্তৰ প্ৰদেশৰ 75খন জিলাৰ 60খনেই কৰোনা আক্ৰান্ত ইফালে সৰ্বাধিক আক্ৰান্ত ৰাজ্য মহাৰাষ্ট্ৰই ব্যৱস্থা কৰিছে বহিৰাজ্যত আৱদ্ধ লোকক অনাৰ বাবে 10000খনকৈ বাছ আনহাতে দিল্লীত চিকিৎসাকৰ্মীক ধন্যবাদ জনাবৰ বাবে এইমছক পৰিক্ৰমা দিল্লী আৰক্ষীৰ উল্লেখ যে এইমছৰ ট্ৰমা কেন্দ্ৰক পৰ্যবেক্ষিত কৰা হৈছে কোভিড-19 হস্পিটেললৈ ৰাজস্থানৰ কোটাৰ পৰা দিল্লীৰ শিক্ষাৰ্থীক শীঘ্ৰে উভতাই অনাৰ ঘোষণা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ইয়াৰ বিপৰীতে কৰোনাৰ বাবে বৃহস্পতিবাৰলৈকে 2368 শিক্ষাৰ্থীক উভতাই আনিলে পশ্চিমবংগই কৰোনা সংক্ৰমণৰ মাজতে ৰেল মন্ত্ৰী পীয়ুষ গোৱেলৰ টুইটযোগে ঘোষণা তামিলনাডুৰ পৰা নাগালেণ্ডলৈ ৰেল যোগে সৰবৰাহ 1,15,000 লিটাৰ গাখীৰ ইফালে সংকটৰ মোকাবিলাৰ বাবে কৰ্মচাৰীৰ দৰমহা কৰ্তনৰ আদ্যাদেশ জাৰি কেৰালা চৰকাৰৰ 28জনকৈ পুলিচ কৰ্মী আক্ৰান্ত হোৱাৰ পিছত 10000 PPE কিট অৰ্ডাৰ উত্তৰ প্ৰদেশ আৰক্ষীৰ আনহাতে লকডাউনৰ সময়ত আইন উলংঘাকাৰী 11,250জনকৈ লোক গ্ৰেপ্তাৰ উত্তৰাখণ্ডত ইয়াৰ মাজতে ৰিজাৰ্ভ বেংকৰ প্ৰাক্তন গভৰ্ণৰ ৰঘুৰাম ৰাজনৰ মন্তব্য কৰোনাৰ ক্ষতিগ্ৰস্ত দেশবাসী সকাহৰ বাবে প্ৰয়োজন 65,000 কোটি টকা আনহাতে কৰোনাৰে যুঁজিবলৈ ভাৰতক অতিৰিক্তভাৱে 3 নিযুত ডলাৰ সাহায্য আমেৰিকাৰ ইয়াৰ বিপৰীতে মাৰ্কিন ৰাষ্ট্ৰপতিৰ কাৰ্যালয় হোৱাইট হাউচৰ আনফলো মোদীৰ টুইটাৰ একাউণ্ট এই সপ্তাহতে নৰেন্দ্ৰ মোদীৰ লগতে ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়কে ধৰি 6টাকৈ টুইটাৰ হেণ্ডেল ফলো বন্ধ কৰিছিল হোৱাইট হাউচে উল্লেখ্য যে কিছুদিন পূৰ্বে ভাৰতবৰ্ষই আমেৰিকালৈ প্ৰেৰণ কৰিছিল 35 লাখ হাইক্সি ক্লৰকুইন টেবলেট ইয়াৰ পিছতে আমেৰিকাৰ এনে কাণ্ডত প্ৰতিক্ৰিয়া প্ৰকাশ ভাৰতৰ অৱশ্যে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মতে মাৰ্কিন ৰাষ্ট্ৰপতিয়ে কোনো দেশ ভ্ৰমণৰ পূৰ্বে ফলো কৰা হয় সেই দেশৰ বিশেষ ব্যক্তি কাৰ্যালয়ৰ টুইটাৰ হেণ্ডেল চৰকাৰীভাৱে সকলো সময়তে হোৱাইট হাউচে ফলো কৰে 13টাকৈ টুইটাৰ একাউণ্টহে লকডাউন শেষ হ'বলৈ মাত্ৰ 3 দিন বাকী থকা অৱস্থাত সমগ্ৰ দেশতে কৰোনা আক্ৰান্তৰ বৃদ্ধিয়ে দেশক ঠেলি দিছে গভীৰ সংকটৰ দিশলৈ নেশ্যনেল ডেস্ক প্ৰাগ নিউজ